নমস্কাৰ আজি সময় মই ইউটিউব চেনেলৰ সকলো বন্ধুলৈ স্বাগতম লগতে আজি কাতি বিহুৰ শুভেচ্ছা আপোনালোকলৈ থাকিল প্ৰিয় বন্ধু আজি কাতি বিহু কেনেকুৱা ধৰণৰ আমি উদযাপন কৰোঁ আপোনালোকৰ লগত ভিডিঅ' শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ পিছে আজি সোমবাৰ আমাৰ ঘৰত নিৰামিষ আহাৰ আমি সেৱন কৰোঁ গতিকে আপোনালোকক আজি কাতি বিহু বুলি আপোনালোকক পনীৰ ৰেচিপিও শ্বেয়াৰ কৰি দিম আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে উপভোগ কৰিব তা আজি এতিয়া সন্ধিয়া হৈ আহিছে গতিকে পথাৰত চাকি বন্তি জ্বলাবলৈ সময় হ'ল তেখেতক মই চাকি বন্তি গছবোৰ ঠিক কৰি লওঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে উপভোগ কাতি আপোনালোকেতো জানে কাতি বিহুত পথাৰত চাকি বন্তি জ্বলোৱা হয় তেখেত পথাৰলৈ ওলাইছে এতিয়া চাকি বন্তি জ্বলাবলৈ বলক তেতিয়ালৈ পথাৰত মই আকৌ কেনেকুৱা বন্তি নজ্বলাওঁ পথাৰত চাকি জ্বলোৱাৰ আগতে নামঘৰত সেৱা এখন সেৱা কাঢ়ি লৈছে সেয়া আমাৰ নামঘৰ আজি কাতি মাহৰ প্ৰথম ৰাতি জিনাস মুকলি আকাশত জিনাস টিভি আছে তেখেতে এতিয়া পথাৰলৈ নামিছে চাকি জ্বলাবৰ কাৰণে মই তেখেতক ইয়াৰ দূৰৰ পৰা হেল্প কৰি দিছোঁ কাম দি লৈছে আচলতে কাতি বিহুত আকাশ বন্তি জ্বলোৱা হয় বুলি কোৱা হয় পথাৰত আকাশ বন্তি জ্বলোৱা হয় কাৰণ এই আহিন কাতি মাহৰ পৰা পথাৰত ধানৰ সেই কুঁহি মেলে কুঁহিপাত মেলে ধানৰ আগ ওলায় গজবাদ আছে যে পথাৰত দিয়া যে চাকি বন্তি গছত পোক পতংগ ধান অনিষ্টকাৰী পোক পতংগবোৰ জ্বলোৱা হয় সেইটো পৰম্পৰাগতৰ পৰা চলি আহিছে সেয়ে মানুহে নীতি নিয়ম হিচাপে এইটো পালন কৰা হয় প্ৰত্যেক অসমীয়াই মানে পথাৰত এই বন্তি জ্বলোৱা হয় আমাৰ অতীতৰ পূৰ্বপুৰুষৰ পৰা চলি অহা নিয়ম এইখিনি আমি মানি চলোৱা হয় চাকি বন্তি গছ জ্বলালে এইখেতে এতিয়া সেৱা জনাব এতিয়া লক্ষ্মী আই লক্ষ্মী দেৱীলৈ সেৱা জনাই বন্তি গছ জ্বলাব এইখেতে হৈ গ'ল চাকি জ্বলোৱা এতিয়া বন্তি জ্বলোৱা সমাধা হৈ গ'ল এতিয়া ঘৰলৈ আহি তেওঁ আকৌ গেটৰ মুখত চাকি বন্তি দিব ভঁৰালত চাকি মই দিওঁ প্ৰতিবাৰ আকৌ আপোনালোকেও জানে যে তুলসী আজি নাৰায়ণ পূজা কৰা হয় তুলসী গছতো আমাৰ গোটেই কাতি মাহটো বন্তি তেখেতে গেটৰ মুখত বন্তি দুগছি বন্তি জ্বলাবৰ কাৰণে ঠিক কৰি আছে গাধুৰ ওপৰত উঠিব নোৱাৰোঁ গতিকে আপোনালোকক মই ভিতৰৰ চাকি জ্বলাটো দেখুৱাব নোৱাৰোঁ এখেতে ইয়াত পানী ছিটিয়াই মেলি ভিতৰত চাকি দিব ভঁৰালৰ ভিতৰত আপোনালোকেও জানে কাতি বিহুত তুলসী গছত নাৰায়ণ পূজা কৰা হয়
আপোনালোকক থমুকে চাকি বন্তি জ্বলোৱা আপোনালোকক শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো। এতিয়া বহুত গৰম অনুভৱ কৰিছোঁ, মই ড্ৰেছযোৰ সলাই লওঁ। তাৰপিছত মই এতিয়া পাকঘৰত গৈ আপোনাৰ পনীৰ ৰেচিপি বনাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে মই ভিডিঅ'টো একেলগে পনীৰ ৰেচিপি বনাবৰ কাৰণে ৰেডি কৰিছোঁ। আপোনাৰ বিলাহী দুটা কাটিছোঁ, পিঁয়াজ নহৰু জলকীয়া, লগতে মচলাখিনিও মই ৰেডি কৰি থৈছোঁ, পনীৰ হালধি সানি থৈছোঁ। এয়া পনীখিনি মই ৰঙচুৱাকৈ ভাজি লওঁ। এতিয়া মই নমালাওঁ, এইখিনি চামচ দিছোঁ। এফালে জলকীয়া মিহিমিকৈ কাটি থৈছোঁ, এফালে মচলা আপোনাৰ জিৰা আছে আৰু ধনিয়া কেইটা মিক্স কৰি দিছোঁ। মচলা গোন্ধখিনি জিৰাই দিছোঁ, দুমিনিটৰ কাৰণে চাই চাওঁ কল চাগে। ফ্ৰাই কৰি থোৱা পনীখিনি দি দিছোঁ, গেছটো বঢ়াই দিছোঁ লগতে। গ্ৰেভি টাইপত হ'ব এতিয়া, গতিকে মই ঢাকনি গুচালোঁ, হৈ গ'ল। এতিয়া মোৰ পনীৰ ৰেচিপি হৈ গ'ল। এতিয়া মই এই পদিনাৰ দিম ইয়াত, পদিনা দি দিছোঁ। আপোনালোকেও পদিনা দি খাবচোন, খুব ভাল লাগে। এতিয়া গেছটো অফ কৰি দিছোঁ। মই এতিয়া টেষ্ট কৰিব নোৱাৰি, নাতিনজনী খোৱাৰ টাইম হৈ গ'ল। মই তাইক খোৱালোঁ এই গাখীৰ নাম লগত আপোনাৰ পিঠাগুড়ি তেনেকুৱা ভাজি থোৱা আছে, সেইখিনি তেনেকুৱা বনাই পাতি তেনেকুৱা খোৱাওঁ ৰাতিপুৱা গধূলি। এতিয়া খাব বিচাৰিছে মোক খোৱাই ল'লি, তাৰপিছত মই টেষ্ট কৰি আপোনাক। এতিয়া সাত মাহ সোমাইছে, সাত মাহ চলি আছে, দাঁত ওলাইছে, কালি পক্ষী দাঁত এটা ওলাইছে, বহুত দাঁত বনাই মুখত বিচাৰি দিলে। আজি মই মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম বুলি ভাবিছোঁ। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি থ'ব, আৰু লগতে ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট কৰিব। তেতিয়াহ'লে আজিলৈ মই মোৰ ভিডিঅ'টো